वेलकम टू एम्बिशन ग्राउंड। आज आम भिडिओ चम जो दुदिन मान पूर्वे यूपीएससी सिविल सर्विस एग्जाम हो गई है तारे आम मेनली मैथमेटिक्स और रिजनिंग डिटेल्स एनालाइसिस चम और भिडिओत मुठते मेथ्स ऊपर चम मेथ्स की क्वेश्चन आसे जी एस पेपर तो जी एस पेपर तो जो यूपीएससी दी से इतने तो इम्पर्टेन्ट जो ना अपना भिडिओ चुनाव पे जीते ए पी एस सी कारण एप्लाई करप्लाई करम भाई डेट इतना दस तारिख लगे डेट आज ए पी एस सी तो ए पी एस सी कारण जी प्रिपेरेशन करें तो बहुत गुरुत्वपूर्ण हम कारण अपना इतिम्य गम पासे यू पी एस सी और पी एस सी एटार एग्जाम पेटार्न तो एक दी तो अपना भिडिओ भलक चाह शेष मैं मेथ्सर खि चम तो गोटेख भिडिओ शेष कर सम्भव न तो नेक्स्ट पार्ट तो अति सोकाले आक लम तो जीते ए पी एस सी कारण प्रिपेरेशन कर मुठते मेथ्सर कारण भाई से मेथ्सर डेटा इंटरप्रिटेशन आए अपना मेथ्स सिलेबास तो जी चाय जी एस पी जेनेरल स्टाडीज टू तक मेक्सीम कि मेथ्स और रिजनिंग है और शेष दिया चाह डेटा इंटरप्रिटेशन तो डेटा इंटरप्रिटेशन भलक प्रेक्टिस नक अपना भले खि मार्क्स तार माइनास हो जाने तो जाने यार कि कम्पिटिशन हम तो आम मेथ्सर पोर्शन खि मेनलि डेटा इंटरप्रिटेशन खि आम चेनेल दिया स्टार्ट करम तो जो नतुन आसे आम चेनेल सबसक्राइब कर दुनते थका बेल आइकन तो प्रेस कर दी जो नोटिफिकेशन अपना रेगुलर पा विचार से तो आरम्भ करडिओ तो सब क्वेश्चन नम्बर सेवेन्टिन जी एस पेपर टू सेवेन्टिन मेथ्स क्वेश्चन आसे तो फार्ष्ट क्वेश्चन तो चाँव किस हाउ मेनी इंटेजार्स आर दे आर विटुईन वन एंड हाण्ड्रेड हुई हेव फोर एज अ डिजिट बट आर नट डिविजिबल बै फोर क्वेश्चन तो बुझी पासे मैं वानर पर हाण्ड्रेड लैक कि डिजिट आस ठीक है और डिजिटबूर के हम लगे फोर थका हम लगे फोर थका मैं फोर हम पे फोर्टीन हम पे ट्वेंटी फोर हम पे तेने फोर्थ थको लगे अपना ये नम्बर तो नम्बर तो फोर एट डिजिट थको कि नम्बर तो चार विभाज्य जा नज नट डिविजिबल बैट मीन नम्बर्स आर नट डिविजिबल बै फोर नम्बरबी चार विभाज्य जा क्वेश्चन तो बुझी पाले वानर पर हाण्ड्रेड लैक कि संख्या आस मानने चार संख्या आज जीव चार विभाज्य ना जाए तो क्लियर तो अभी स्टार्टिंग स्टार्ट करमें कि थे फोर थक तो फोर तो किब फोर विभाज्य जाए तो फोर तो फोर लिखी एक लाभ हम निकी नब तो फोर तो निलिखो लिखीम कौनबूर जीवन चार विभाज्य ना जाए तो कौन तो लिखीम स्टार्टिंग लिखीम फोर्टीन देन ट्वेंटी फोर हम निकी ट्वेंटी फोर ना क्या है कारण ट्वेंटी फोर फोर सिक्स जै ट्वेंटी फोर फोर डिवाइड जाए तो नेक्स्ट हम थार्टी फोर फटाफट के लिख एग्जाम टाइम वेस्ट नक नेक्स्ट फर्टी वन पीछे फर्टी वन नब जान डेफिनेटलि हम कारण कि फर्टी टूर भर फोर आस तो फर्टी टूर पीछे कि लिखीम आम फर्टी थ्री फर्टी फोर लिख निकी कारण फर्टी फोर चार भाग जाए क्यों भाग जाए एगार चार गुण कि फर्टी फोर तो फर्टी फोर निलिखो लिखीम कि फर्टी फाइव फर्टी फाइव पीछे कि हम फर्टी सिक्स नब जान फर्टी सेवेन तार पास कि हम फर्टी एट हम निकी फर्टी एट नब क्यों नब कारण फर्टी एट चार विभाज्य जाए कि जाए बार चार गुण फर्टी एट है मैं टूवेल्व फोर जा फर्टी एट फर्टी एट नब देन हो जा फर्टी नाइन तार पास कि हम फिफ्टी फोर बुझी पाले फिफ्टी फोर पीछे कि हम सिक्सटी फोर हम निकी एबार कर सब सिक्सटी फोरक फोर डि डिवाइड जा निश्चय जा कारण कि फोर वन जा फोर टू फोर सिक्स जा ट्वेंटी फोर सिक्सटी सिक्सटी फोर नह सिक्सटी फोर पीछे कि आए सेवेन्टी फोर पीछे कि आए एट्टी फोर एट्टी फोर तो जाए देखाते लगे एट्टी फोर जो अपनी फोर डि दिए फोर टू जा एट फोर वन जा ट्वेंटी वन है तो ना जा तो हो जा नेक्स्ट कि नाइन्टी फोर तो इतना काउंट कर सब कटा नम्बर से एक दु तीन चार पाँच छः सत आठ न दस एगार बार टोटल कई बारटा तो आन्सार कौन तो हम अपन नम्बर सी टूवे तो स्पीड अपना एग्जाम फटाफट के कर दी मैं बुझा कारण इन समय लगे से तो हम ये तो नेक्स्ट सेवेन्टिन पीछे आम चम सेवेन्टिन सेवेन्टीन तो गोल इतना आम एबार चाय लट्टीन नम्बर क्वेश्चन आसे निकी मेथ्सर मेथ्सर खि चम नेक्स्ट आम बेलेग रिजनिंग अपना देखा हम ऊर नम्बर क्वेश्चन ऊर नम्बर क्वेश्चन ना उन्नीस नम्बर तो चम नाइन्टीन नम्बर तो चम नाइन्टीन नम्बर क्वेश्चन ठीक है तो नाइन्टीन नम्बर क्वेश्चन तो चाह कि नाइन्टीन नम्बर क्वेश्चन द एवरेज एज अफ ए टीचार एवरेज एज अफ ए टीचार एंड थ्री स्टूडेंट्स इज ट्वेंटी इयर्स कि कैसे मानने एजन शिक्षक और तीन छात्र गड़ बयस बीस बस आको रिपीट कर एवरेज एज अफ ए टीचार टीचार एजन बयस और तीन छात्र बयस गड़ उलिया एवरेज उलिया कि देट इज ट्वेंटी इयर्स इफ अल द थ्री स्टूडेंट्स आर अफ सेम एज मानी तीन स्टूडेंटर कथा कैसे इतर बयस कि एक है
তো বয়স যদি একে হয় তেতিয়াহ'লে আমি চিম্পলি ধৰি ল'ব পাৰোঁ যে টিচাৰৰ প্ৰেজেণ্ট এজ এক্স আৰু ষ্টুডেণ্টৰ প্ৰেজেণ্ট এজ ৱাই বুলি ধৰি ল'ব পাৰোঁনে? নিশ্চয় পাৰোঁ। তো ফাৰ্ষ্ট লাইনৰ পৰা কি কৈছে, এভাৰেজ এজ কিমান হয়? 20 ইয়াৰ্ছ। তো এভাৰেজ এজ মানে হৈছে টিচাৰৰ এজ প্লাছ তিনিজন ষ্টুডেণ্টৰ, এজন ষ্টুডেণ্টৰ এজ যদি বয়স যদি ৱাই হয় তিনিজনৰ কিমান হ'ব? 3 ৱাই হ'ব, নহয় জানো? তো এভাৰেজ কৈছে, এভাৰেজ মানে টোটেল কেইজন হ'ল, তিনিজন ষ্টুডেণ্ট আৰু এজন শিক্ষক, টোটেল হৈ গ'ল 4 জন। তো ডিভাইডেড বাই 4, আপোনালোকে এভাৰেজ ওলোৱা জানে, এভাৰেজ কেনেকৈ ওলায়, টোটেল ডিভাইডেড বাই কিমানজন আছে। তো টোটেল মানে কি, এই যে শিক্ষকৰ আউট কিমান, 3 জন, তো শিক্ষকৰ এক্স আৰু 3 জনৰ 3 ৱাই, তো এক্স প্লাছ 3 ৱাই ডিভাইডেড বাই 4, 4 কিউ লিখিলোঁ কিমানজন আছে। ইজ ইকুৱেলছ টু কিমান কৈছে, এভাৰেজটো 20 বুলি কৈছে, লিখি দিলোঁ 20। তো এইটো লাইনৰ পৰা চিম্পলি আমি এটা বনাব পাৰোঁ ইকুৱেশ্যন, এক্স প্লাছ 3 ৱাই ইজ ইকুৱেলছ টু, এই 4টো ডিভাইড হৈ আছে এফালে গ'লে কি হ'ব, মাল্টিপ্লাই, তো 20 × 4 কিমান হৈ যাব, 80, ক্লিয়াৰ? তো এটা ইকুৱেশ্যন হৈ গ'ল। এটা ইকুৱেশ্যন দি কেতিয়াবা ইকুৱেশ্যন চল্ভ কৰিব পাৰি নেকি? নোৱাৰি। তো আপোনালোকৰ আৰু এটা ইকুৱেশ্যন কিন্তু লাগিব, কিয় লাগিব, হয়তো এক্সৰ ভেলু ভেনিছ কৰিব লাগিব, নহ'লে ৱাইৰ ভেলু ভেনিছ কৰিব লাগিব। তো সেইকাৰণে আমাৰ টাৰ্গেট হ'ল আৰু এটা ইকুৱেশ্যন বনোৱা। তো টাৰ্গেটটো আমি চাওঁ যে ফিল আপ কৰিব পাওঁ নে নাই। তো চাওক নেক্সট লাইন, এইখিনিলৈকে আমাৰ কমপ্লিট, ইফ অল দ্য ডিজিট এইখিনিলৈকে কমপ্লিট, চেম এজ এতিয়া। এণ্ড দ্য ডিফাৰেঞ্চ বিটুইন দ্য এজ অফ দ্য টিচাৰ, দ্য ডিফাৰেঞ্চ বিটুইন অফ দ্য টিচাৰ এণ্ড ইচ ষ্টুডেণ্ট ইজ 20 ইয়াৰ্ছ, কি কৈছে, এজন ছাত্ৰ আৰু এজন শিক্ষকৰ বয়সৰ মাজৰ ডিফাৰেঞ্চ কিমান হয়, 20 বছৰ। এজন শিক্ষক আৰু এজন ছাত্ৰৰ বয়সৰ মাজৰ পাৰ্থক্য কিমান হৈছে, 20 বছৰ। তো শিক্ষকৰ বয়স কিমান, এক্স, আৰু এজন ছাত্ৰৰ বয়স কিমান হয়, ৱাই, এই দুটা ডিফাৰেঞ্চ কৰিলে কিমান হৈ যাব, 20, নহয় জানো? হৈ গ'ল। তো আমি দুটা ইকুৱেশ্যন পাই গ'লোঁ, এইটো 1 নম্বৰ, এইটো 2 নম্বৰ ইকুৱেশ্যন। এতিয়া কি কৰিম, এই দুটা ইকুৱেশ্যন আমি প্লাছ কৰি দিম, সেইটো 1 নম্বৰ লিখিলোঁ ইকুৱেশ্যন 1, এইটো হৈছে ইকুৱেশ্যন 2। এতিয়া আমি কি কৰোঁ, 1 - 2 কৰি দিওঁ, নে কি কয়, ইকুৱেশ্যন 1 - ইকুৱেশ্যন 2। মাইনাছ কৰিলে কি হ'ব, তলৰবিলাক চেঞ্জ হৈ যাব, প্লাছ টু মাইনাছ, মাইনাছ টু কি হৈ যাব, প্লাছ। তো ঠিক আছে, এইবিলাক আমি জানোৱে, যেতিয়া মাইনাছ কৰা হয় তেতিয়া মনত ৰাখিব তলৰ চাইনবোৰ চেঞ্জ হয়, প্লাছ থাকিলে মাইনাছ, মাইনাছ থাকিলে প্লাছ হয়, বুজি পাইছে? কাৰণ মাল্টিপ্লাই যেতিয়া কৰিব তেতিয়া চেঞ্জ হয়। তো এক্স আৰু প্লাছ এক্স আৰু এতিয়া মাইনাছ এক্স, কেনচেল। তো প্লাছ 3 ৱাই আৰু প্লাছ ৱাই, এইটো মাইনাছ নধৰোঁ কিন্তু, এতিয়া আমি ফাইনেল প্লাছ ধৰি দিলোঁ, তো হৈ গ'ল 4 ৱাই ইজ ইকুৱেলছ টু 80 আৰু 20 কিমান হৈ গ'ল, 100। তো বুজি পালে, তো ৱাই ইজ ইকুৱেলছ টু 100, এই 4টো মাল্টিপ্লাই হৈ আছে এইফালে হৈ ডিভাইড হৈ যাব, 100 / 4 কৰিলে কিমান হয়, 25। তো ৱাইৰ ভেলু পাই গ'লোঁ আমি 25, ৱাই মানে হৈছে কাৰ বয়স হয়, এজন ছাত্ৰৰ বয়স। তো কুৱেশ্যন কি সুধিছে, হোৱাট ইজ দ্য এজ অফ দে টিচাৰ, টিচাৰৰ বয়স সুধিছে। তো সেই ষ্টুডেণ্টৰতো সোধা নাই, তো টিচাৰৰ বয়স আমি কেনেকৈ পাম, এই ৱাইৰ ভেলুটো যদি আমি 2 নম্বৰ ইকুৱেশ্যনত পুট কৰি দিওঁ, তো 2 নম্বৰ ইকুৱেশ্যনটো কি আছে, এক্স মাইনাছ ৱাই ইজ ইকুৱেলছ টু কিমান আছে, এইটো 2 নম্বৰ ইকুৱেশ্যন আছে, 20। তো ৱাইৰ ভেলুটো বহুৱাই দিয়ক, এক্স মাইনাছ 20, ৱাই মানে কিমান আছে, 25, ইজ ইকুৱেলছ টু 20। তো এই মাইনাছ 25টো এফালে গ'লে কি হৈ যাব, প্লাছ 25, তো 20 আৰু 25 হৈ গ'ল 45, কিমান পালোঁ আমি, 45 ইয়াৰ্ছ, অপশ্যন নম্বৰ ডি। তো বুজি পালে, এনেকৈ কৰি দিব, ঠিক আছে, স্পীডত কৰিব, ইমান সময় নলগাব। তো গ'ল 19 নম্বৰ কুৱেশ্যন, কুৱেশ্যন নম্বৰ 20। 20 নম্বৰ কুৱেশ্যনটো কি সুধিছিলে, আমি কৰি আছোঁ UPSC GS পেপাৰ 2 মেথামেটিক্স পৰ্চন, কুৱেশ্যন নম্বৰ 20 কি আছে, আমি অতি সোনকালে UPSC কাৰণে আপোনালোকৰ বাবে মেথছৰ গোটেইখিনি লৈ আহিম, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। তো চাওক 20 নম্বৰ কুৱেশ্যন কি আছে, এ পাৰ্চন বট এ কাৰ এণ্ড ছ'ল্ড ইট ফৰ 3 লাখ, মানুহে যেনে কি কৰিলে, কাৰ এটা কিনিলে, কিনি পেলাই আকৌ বিক্ৰী কৰি দিলে 3 লাখ টকা, ঠিক আছে, 3 লাখ টকা বিক্ৰী কৰি দিলে। ইফ ই ইনকাৰ্ড এ লছ অফ 20%, মানুহজনে যদি 20% লছ কৰে মানে তাৰ লোকচান হয়, তেনেহ'লে হাউ মাছ ডিড হি স্পেণ্ড টু বাই দ্য কাৰ, তাৰমানে গাড়ীখন কিনোতে কিমান টকা খৰচ কৰিছিলে। তো কুৱেশ্যনটো বুজি পালে, কুৱেশ্যন কৈছে মানুহজনে, মানুহ এজনে গাড়ী এখন কিনিছে আৰু কিনি পেলাই বিক্ৰী কৰি দিছে 3 লাখ টকা, কৈছে যেতিয়া বিক্ৰী কৰিলে তেওঁৰ 20% লছ হৈছে, লোকচান হৈছে, তেতিয়াহ'লে মানুহজনে গাড়ীটো কিমান টকাত কিনিছিলে। তো চিম্পলি আমি শ্বৰ্টকাটত কৰিম, এইখিনি ইৰেজ কৰি দিওঁ, শ্বৰ্টকাটত কৰিম। চাওক 20% আপোনাৰ লছ হোৱা মানে কি বুজায়, 20% লছ মানে বুজায় আপুনি যদি গাড়ীটো 100 টকাত কিনে তেতিয়াহ'লে আপোনাৰ 20 টকা লছ হয়, ডেট মিনছ আপুনি বিক্ৰী কৰিছে কেইটকাত, 80 টকা, কেইটকাত বিক্ৰী কৰিছে, তাত তেতিয়াহ'লে আমি লিখিব পাৰোঁ গাড়ীটো যদি আমি 80 টকাত বিক্ৰী কৰোঁ, ঠিক আছে, তেতিয়াহ'লে গাড়ী কিনা দাম কিমান আছিলে, 100 ৰুপিজ, ক্লিয়াৰ? মানে 20% লছ মানে কি বুজাইছে, 20% লছ মানে বুজাইছে 100 টকা দি কিনিছিলোঁ, 20 টকা লছ কৰিছোঁ, তাৰমানে মোৰ বিক্ৰী দাম কিমান, 100 - 20 = 80। তো যেতিয়া মই 80 টকাত বস্তুটো বিক্ৰী কৰিলোঁ তেতিয়া মোৰ কিনা দাম আছিলে 100 টকা। এতিয়া অৰিজিনেলিতো আপুনি 80 টকাত বিক্ৰী কৰা নাই, আপুনি ফৰ্মুলা হিচাপে কৈছে 20%ৰ পৰা, অৰিজিনেলি কেইটকাত বিক্ৰী কৰিছে, 3 লাখ টকাত বিক্ৰী কৰিছে, তো বিক্ৰী দাম 1, 2, 3,
4-5 যদি মই 3 লাখ টকাত বিক্ৰী কৰো কিনা দাম কিমান হ'ব কোৱেশ্চন মাৰ্ক তো কৰিব লাগিব ক্ৰছ মাল্টিপ্লিকেশ্যন তো ক্ৰছ মাল্টিপ্লিকেশ্যন কেনেকৈ কৰে ওপৰৰ ভেলুৰ লগত তলৰ ভেলু পূৰণ হ'ব 1, 2, 3, 4, 5 ইনটু 100 আৰু য'ত থাকে কোৱেশ্যন মাৰ্ক সেইটো যায় তলত কিয় কোৱেশ্যন মাৰ্কটো তলত যাব কাৰণ এইটো ভেলু হৈছে কম অলৱেজ মনত ৰাখিব কম ভেলুটো সদায় ক'ত যায় তলত আহে তো এইটো তলত আহি যাব বুজি পালে তো 0, 0 কেনচেল চিম্পল কৰক আপুনি 4D কৰি দিওঁ নে কি কয় 4D কৰোঁ 4 যায় 8 এইটো যদি 4D করে ঠিক আছে বা 8D আমি করব পাইলো হয় 8D কই দিও ডাইরেক্টলি 8D কই দিও আর দুবার ন করো ডাইরেক্ট 8D করো 8D কইলে কিমান হবো 3 8 গুণ 24 24 থাকিব 660 60 মানে কিমান হবো 8 7 56 40 থাকিব 8 5 40 00 তো ঠিক আছে তো আনসার কিমান পাই গেল 7500 কিন্তু ইয়ার লগত কি আছে 10 এটা মাল্টিপ্লাই সো 10 এটা পিছত 0 এটা লাগি যাব তো 3,75,000 ইজ ইয়োর আনসার তো ডি হব আনসার তো বুঝি পালে একদম শর্টকাটও 3 সেকেন্ডের ভিডিওত এইবোৰ আনসার চলে যাব তো বুঝি পালে তো নেক্সট কি দিছিলে ইপিএসসি জিএস পেপার 2 ম্যাথস পোর্শন কি দিছিলে নেক্সট কোশ্চেন সো নেক্সট কোশ্চেন নাই নেক্সট ডাইরেক্ট আমি গুছি যাম অলপমান তলৰ ফালে গুছি যাম এখানে ম্যাথস কোশ্চেন নাই ম্যাথস আকৌ দিছে কোড দিছে একেবাৰে তলত গুছি যাও 27 ওপৰ আকো ম্যাথস কোশ্চেন আছে তো 27 নম্বৰ কোশ্চেনটো আমি চাইলো কি দিছে দিস ইজ ওইটো হিন্দীত আছে ইংলিশ কিনে আমি উলিয়ালো নেকি 20 এটো ইংলিশ আহি গল 27 নম্বৰ কোশ্চেন কোশ্চেনটো কি আছে আমি চাও হাউ মেনি জিরোস আর দেয়ার এট দা এন্ড অফ দা ফলোইং প্রোডাক্ট তার মানে এটা নাম্বার দিয়া আছে এবিলা 1 × 5 × 10 × 15 × 20 × 25 লাইক দ্যাট এটো পূরণফল উলিয়াব লাগিব পূরণফল উলিয়া পিছত আমার চাব লাগিব যে শেষত কেইটা জিরো আছে তার মানে ধরে লোক সাপোজ এটা দিছে নাম্বার 4 × 5 কিমান হবো 20 তো 20 কেইটা জিরো আছে এটা জিরো এইটোই দিছে যে এই গোটেইখিনি মাল্টিপ্লাই করার পিছত যি নাম্বার বা সংখ্যাটো আহিব তার শেষত কেইটা জিরো আছে বুঝি পালে তো আপনি যদি এক্সামত এইখিনি মাল্টিপ্লাই করব যায় বহুত সময় লেগে যাব এক্সাম গোল আর 15 মিনিট মান গুছি যাব তো আমি কি করিম এটা কথা মনত রাখব যিকোনো সংখ্যা সংখ্যাত বা নাম্বারও যদি আপনি 10D মাল্টিপ্লাই করে লাস্টত গিয়ে আপনি কিন্তু জিরো পাব বুঝি পাইছে 10D মাল্টিপ্লাই মানে কি বোঝায় যে ধরে লোক নাম্বার এটা আছে সে 15 15 লগত যদি আপনি 10 মাল্টিপ্লাই করব তেতিয়া গিয়ে আপনি শেষত জিরো পাব নহয় জানো বা যিকোনো একটা নাম্বার আছে ধরে লোক 4 ঠিক আছে 4 লগত যদি আপনি 2 মাল্টিপ্লাই করে কিমান পায় 8 পায় কিন্তু 4 লগত যদি আপনি 5 মাল্টিপ্লাই করে তেতিয়া কিন্তু আপনি 20 পাই যাব তার মানে হয়েছে যিকোনো সংখ্যার লগত আপনি যদি ঠিক আছে ধরে লোক একটা সংখ্যা আছে একটা অড নাম্বার লো 3 × 2 যদি করে পাব 6 3 × 5 যদি করে পাব 15 জিরো আইছে নাকি নাই হা 3 × 10 যদি করে তেতিয়া হলে গই আপনি কিন্তু জিরো শেষত পাব তার মানে মেইন কথাটো হল যে আপনি শেষত জিরো কেতিয়া পায় যেতিয়া আপনি যিকোনো সংখ্যা এটা 2D মাল্টিপ্লাই করব নহলে 5D করব নহলে আপনি 10D মাল্টিপ্লাই করব এই তিনিটা যিকোনো এটা দি যদি আপনি মাল্টিপ্লাই করে শেষত গিয়ে জিরো পাব কন্ডিশন বুঝি পাইছে তো চাও ইয়াতে 5 থকা বহুকেইটা আছে কিন্তু 5 5 5 5 তো 5টো আমার সবার দরকার নাই আমি চাম 2 কেইটা আছে তো 2টো যদি আমি উলিয়াব পারো সেইকেইটাই জিরো আছে সিম্পল কথা তো চাও 2টো আমি উলাম 10ত কেইটা 2 আছে 2 × 5 10 মানে কি 2 × 5 এটা 2 20ত কেইটা 2 আছে 20ক আপুনি এনেকৈ লিখিব পাৰে 20 মানে হৈছে কি 20 কেনেকৈ লিখিব পাৰে 2 × 2 × কি 2 × 4 4 × 5 = 20 কেইটা 2 হল দুইটা 2 দুটা 2 আৰু এফালে এটা 2 তিনটা 2 হল আৰু 30 30 কি 15 × 2 = কিমান 15 × 2 = 30 হয় তো কেইটা 2 হল ইয়াতে এটা 2 আছে দুটা 2 ঠিক আছে দুটা 2 এফালে এটা 2 কেইটা হল তিনটা তিনটা আৰু এটা চাৰিটা চাৰিটা আকৌ ইয়াতে কেইটা পাব 40ত 40ত চাৰিটা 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 হৈছে কিন্তু ঠিক আছে এইটো মনত ৰাখিব তো হৈছে 40 40 কেইটা থাকিব 40 কেনেকৈ 2 × 4 4 × 5 = 20 20 × 2 = 40 তাৰ মানে কেইটা 2 পাইছে তিনটা 2 তাৰ মানে হৈ গ'ল আমাৰ এইখিনি লাগে 7টা 7টা তাৰপিছত আছে 50 50 মানে কিমান 2 × 25 = 50 তাৰ মানে কিমান হ'ল 8টা ঠিক আছে এতিয়া আছে 60 60 কি লিখিব 60 লিখিব 2 × 4 4 × 15 = 60 2 × 4 4 × 15 = 60 8টা আৰু 2টা কেইটা হ'ল 10টা 10 ইজ ইয়োৰ আনসার তেনেকৈ কৰিব বুজি পাইছে পাইছে তো সিম্পল কথা 10ত কেইটা 2 আছে 2 × 5 এটা 2 20ত কেইটা আছে 2 × 2 × 5 মানে 2 × 4 = 5 দুটা 2 আছে আৰু আগত এটা 2 কেইটা হ'ল 3টা হ'ল তাৰপিছত 30 30 মানে 15 × 2 কৰিলে কিমান 30 কেইটা 2 আছে ইয়াতে এটা 2 টোটাল হ'ল 4টা নেক্সট আছে 40 40ত কেইটা 2 আছে এইটো চাওক এটা দুটা তিনিটা 2 4টা 3টা 7টা
নেক্সট আছে কিমান বুঝি পালে? নেক্সট আছে 50 50, মানে 25 টু যা, মানে কেটা হল এটা বুঝি পালে? তো কিমান হল? আটটা। আর 60 কেটা টু আছে, দুটা টু আছে, কি হল? 2 টু যা 4, 4 15 যা 60, তার মানে হচ্ছে 10টা, এই যে 10টা। তো 10টা টু আছে মানে শেষত কেটা জিরো হব, 10টা জিরো হব। তো বুঝি পালে? তো নেক্সট কোয়েশ্চেন, নেক্সট কোয়েশ্চেন কি আছে? 28 নম্বর, লেট এখানে ইরেজ করে দিই, এখানে ইরেজ করে দিই, ইরেজ করে দিও। কোয়েশ্চেন নাম্বার 28, লেট এক্স ওয়াই জেড বি থ্রি ডিজিট নাম্বার। ধরে ললো এক্স ওয়াই জেড এটা থ্রি ডিজিট নাম্বার হয়, থ্রি ডিজিট নাম্বার মানে হচ্ছে 1 2 3 4 5 6 8 9 2, বুঝি পাইছে? তিনটা ডিজিট থাকি বলে, মানে এক্স ওয়াই জেড তিনি অঙ্কর সংখ্যা হয়, ওয়ার এক্স প্লাস ওয়াই প্লাস জেড ইজ নট আ মাল্টিপ্লাই মাল্টিপল অফ থ্রি। কি কৈছে? এই তিনটা ডিজিটক যদি আপনি যোগ করে তেতিয়াহলে কিন্তু কি পাব? ইজ নট আ মাল্টিপল অফ থ্রি, মানে থ্রির মাল্টিপল হব না লাগিব। কি হব না লাগিব? থ্রির মাল্টিপল হব না লাগিব, বুঝি পাইছে? দেন এক্স ওয়াই জেড ওয়াই জেড এক্স প্লাস জেড এক্স ওয়াই ইজ নট ডিভিজিবল বাই, তেতিয়াহলে এইকেইটাক যদি যোগ করে কোনটো সংখ্যাৰে ডিভিজিবল না যাব, মানে বিভাজ্য না যাব, ঠিক আছে? তো এইটো কোয়েশ্চন ট্রেডিশনালি করব বলে সময় লাগিব। সো আমি শর্টকাট কি করিম? আমি এজিউম করলাম। কি এজিউম করলাম? ধরি লক আমি সংখ্যা এটা এজিউম করলাম, এনেকুৱা সংখ্যা এজিউম করবে লাগিব যেটো সংখ্যা তিনৰ কি নহয়, মাল্টিপল নহয়, যেটো সংখ্যা তিনৰ মাল্টিপল নহয়, মাল্টিপল নহয়। তিনৰ মাল্টিপল কোনবিলাক হয়? তিন, এটা তিনৰ মাল্টিপল। নেক্সট কি হব? ছয়, মানে তিন দুই গুণ ছয়, তিন তিনি গুণ ন, তিন চারি গুণ বারো, থ্রি ফাইভ জা ফিফটিন, এইবোৰ হৈছে থ্রির মাল্টিপল, মানে থ্রির গুণিতক, তিনৰ গুণিতক। তিনিৰ গুণিতক কি? তিনি দুই গুণ ছয়, তিন তিনি গুণ ন, তিন চারি গুণ বারো, তিনি পাঁচ গুণ পনেরো, তিনি ছয় গুণ ওঠৰ, এইবিলাক হৈছে তিনৰ গুণিতক। তাৰমানে যিকোনো তিনটা আপুনি ডিজিট লব, এই তিনটা ডিজিট ঠিক আছে যোগ করলে যাতে তিনৰ গুণিতক নহয়। তো আমি কি করবো, এটা ওয়ান ললো, সাপোজ এটা টু ললো, যদি নেক্সট আমি থ্রি লও কি হব? তিন দুই পাঁচ একে ছয়, ছয়টো তো তিনৰ মাল্টিপল হয়, তো তিনি ললে নহব। আমি ওয়ান টু, যদি আপনি ফোর বা ফাইভ লয় সে ধরে ললো, আমি ফাইভে ললো বাৰু, ফোরটো ললে হব, ফোর আর দুয়ে কিমান ছয় আর একে সাত, সাতটো মাল্টিপল নাকি নহয়, তো ফাইভটো ট্রাই করো, মই অলপমান এক্সট্রা করে দিলো, পাঁচ দুই সাত একে আট, আটটো কিমান, তিনের গুণিতক নাকি নহয়, তো আমি এটা পাঁচ লৈ ললো, বুঝি পালে? তো আমি সংখ্যা তিনটা ডিজিট কি কি লো, ওয়ান টু আর ফাইভ ললো, ক্লিয়ার? তো এখানে ক্লিয়ার? দেন এক্স ওয়াই জেড এইকেইটা যোগ করলে কোনটোর দ্বারা ডিভিজিবল নহব। তো যোগ করে চাও, এক্স ওয়াই জেড ফার্স্ট, এক্স ওয়াই জেড মানে কি? এক্স ওয়াই জেড মানে হচ্ছে 125, বুঝি পাইছে? এটা এক্স, এটা ওয়াই, এটা জেড, লিখি লোক লাগিলে এক্স, এটা ওয়াই, এটা এক্স দেই, এটা ওয়াই, এটা হচ্ছে জেড। নেক্সট হচ্ছে ইয়ার লগত কি যোগ করবো লাগবে? ওয়াই জেড এক্স, ওয়াই জেড এক্স মানে হচ্ছে টু, জেড মানে ফাইভ, এক্স মানে ওয়ান। নেক্সট কি? জেড এক্স ওয়াই, জেড এক্স, জেড এক্স ওয়াই মানে ফাইভ, এক্স মানে ওয়ান, জেড এক্স আর ওয়াই, ওয়াই মানে হচ্ছে টু, এইটা যোগ করবো লাগবে। যোগ করার পিছত আমি চাম, যোগ করি সব পাঁচ একে ছয় আর দুই আট, এইট, ফাইভ টু সেভেন, পাঁচ দুই সাত একে আট, ট্রিপল এইট। এটা চাব লাগবে এই ট্রিপল এইট সংখ্যাটা কোনটো সংখ্যার দ্বারা বিভাজ্য না যায়, ইটস নট এ ডিভিজিবল, ডিভিজিবল না। তিন দি চাওক, তিন দি করলে কি হব? তিন দি ডিভিজিবল গুছি যাব, কেউ গুছি যাব, চাওক থ্রি টু যা সিক্স কিমান থাকিব, টু টুয়েন্টি এইট, থ্রি নাইন যা টুয়েন্টি সেভেন, ওয়ান থ্রি সিক্স এইট, গুছি গল। এইটো আনসার তো হব নয়, নেক্সট আমার হব থার্টি সেভেন, নাইন চেক করো, তো নাইনটি করলে কিমান হব? নাইনটি করলে চাওক, নাইনটি করলে নাইন নাইন যা এইটটি ওয়ান থাকবে, সেভেন সেভেন্টি, নাইনটি সেভেন্টি যায় নাকি? তার মানে আপনার নাইন আনসার হব। তো চেক করার কারণে আকো এবার চেক করে লোক, থার্টি সেভেন্টি যায় নাকি? থার্টি সেভেন্টি গুছি যাব, থার্টি সেভেন টু যা যদি করো আমি থার্টি সেভেন্টি ফোর, ঠিক আছে, এইটটি ফোর, এইটটি ফোর মানে চৈধ্য, ওয়ান ফর্টি এইট, ওয়ান ফর্টি এইট মানে ফোর যা গুছি যাব, এইটো এইটো নহব। এক্স প্লাস ওয়াই প্লাস জেড, এক্স মানে কিমান? এক্স প্লাস তারমানে এক্স প্লাস ওয়াই প্লাস জেড করাই আছে, পাঁচ দুই সাত একে আট, আট দি করলে একটু গুছি যাব, এইটো আনসার, এইটো আনসার, এইটো আনসার গুছি যাব। তো বুঝি পালে? তো এইকেইটা হয়েছে আমার, তো আনসার হব কোনটো? নাইন হব, তো নাইন দি ডিভিজিবল না যায়, তো বুঝি পালে? তেনেকৈ কিন্তু কৰিব লাগিব, অলপমান এক্সেপশনাল কোয়েশ্চন হবেই কিন্তু এক্সামত, সেইকাৰণে আমাৰ তেনেকৈ প্ৰিপাৰেশ্যনবিলাক ল'ব লাগিব, ঠিক আছে? তো নেক্সট কোয়েশ্চন চাওঁ আমি, টুৱেণ্টি নাইন নম্বৰ কোয়েশ্চন, টুৱেণ্টি নাইন নম্বৰ কোয়েশ্চন, টুৱেণ্টি নাইন নম্বৰ কোয়েশ্চন কি আছে? টুৱেণ্টি নাইন নম্বৰ কোয়েশ্চন, টুৱেণ্টি নাইন নম্বৰ আছে, লেট পি কিউ আৰ এণ্ড এছ বি নেচাৰেল নম্বৰ ছাচ ডেট পি মাইনাছ 2016 ইকুয়ালস টু কিউ প্লাস 2017 ইকুয়াল টু আর মাইনাস 2018 ইকুয়ালস টু এস প্লাস 2019 উইচ ওয়ান অফ দ্য ফলোইং ইজ দ্য লার্জেস্ট ন্যাচারাল নাম্বার। তার মানে পি মাইনাস 2016 সমান কি হব? কিউ মাইনাস 2017 সমান আর মাইনাস 2018 সমান এস প্লাস 2019। তো এই পি কিউ আর এস যে আছে এইকেইটার ভিতর কোনটো সবতকৈ ডাঙৰ, বুঝি পাইছে, কোনটো লার্জেস্ট নাম্বার হয়, আমি কেনেকৈ বুঝি পাম? তো চাওক,
আপুনি যিকোনো এটা সংখ্যার লগত যদি সাম কিবা এটা সংখ্যা প্লাস করে তেতিয়াহলে কি হব প্লাস কৰো প্লাস করে আর কিবা এটা সংখ্যার লগত যদি আপনি মাইনাস করে এই দুটার মাজত আপনি কোনটো ডাঙর হব ডেফিনেটলি পি ডাঙর হব এই দুটার মাজত কৈছো মই গটেখিনি কোৱা নাই কিন্তু এই দুটার মাজত পি ডাঙর কিয় ডাঙর হব আপুনি এটা নাম্বারৰ পৰা কিবা এটা সংখ্যা মাইনাস কৰি দিছে মাইনাস কৰাৰ পিছতো বেলেগ এটা নাম্বারৰ লগত ইকুৱেল হৈ গৈছে তাৰ মানে কি ডেফিনেটলি এই দুটার মাজত পি ডাঙর হব কিয় ডাঙর হব নেকি কিউৰ লগত আপুনি প্লাস কৰিছে কৰাৰ পিছত বেলেগ নাম্বারৰ লগত সমান হৈছে কিবা এটা নাম্বারৰ পৰা মাইনাস কৰি দিছে মাইনাস কৰি দিলো কৰাৰ পিছতো ই বেলেগৰ সমান তাৰ মানে কি ডেফিনেটলি এটা ডাঙৰ হ'ব এতিয়া হৈছে এই চাৰিটাৰ মাজত চাব লাগিব চাওক মাইনাস কৰা কেইটা চাব প্লাছ টু প্লাছ দুটা তো হ'বই নোৱাৰে হয়তো পি হ'ব নহ'লে আৰ হ'ব এতিয়া পি আৰু আৰৰ মাজত চাম আমি কি চাওঁ পিৰ পৰা 2016 মাইনাছ কৰিছোঁ আৰু আৰৰ পৰা 2018 মাইনাছ কৰোঁ মানে সংখ্যা এটাৰ পৰা 2018 মানে ইমান বেছি নাম্বাৰ মাইনাছ কৰি দিছোঁ কৰাৰ পিছতো কি হৈ গৈছে এইবিলাক নাম্বাৰৰ লগত ইকুৱেল হৈ গৈছে সমান হৈ গৈছে সেইকাৰণে আনচাৰ কি হ'ব আৰ হ'ব পি হ'ব নোৱাৰে বুজি পাইছা তো আনচাৰ হৈ যাব আৰ ক্লিয়াৰ এইখিনি তো নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 30 30 নম্বৰ কুৱেশ্যন আছে হাউ মেনি 5 ডিজিট প্ৰাইম নাম্বাৰ কেন বি অবটেইন বাই ইউজিং অল দ্য ডিজিটছ 1 2 3 4 5 উইদাউট ৰিপিটিশ্যন অফ ডিজিট ঠিক আছে কি কৈছে হাউ মেনি 5 ডিজিট প্ৰাইম নাম্বাৰ মানে 5 অংকৰ কেইটা মৌলিক সংখ্যা বনাব পৰা যাব 1 2 3 4 5 ব্যৱহাৰ কৰাকৈ যাতে ৰিপিটিশ্যন নহয় ৰিপিটিশ্যন মানে এটা সংখ্যা যাতে বাৰে বাৰে নাহে কুৱেশ্যন কি কৈছে হাউ মেনি 5 ডিজিট প্ৰাইম নাম্বাৰ ঠিক আছে কেন বি অবটেইন তাৰমানে 5 অংকৰ কেইটা মৌলিক সংখ্যা আমি বনাব পাৰোঁ 1 2 3 4 5 ব্যৱহাৰ কৰাকৈ যাতে আপোনাৰ সংখ্যাবোৰৰ পুনৰাবৃত্তি নঘটে মানে এটা সংখ্যা বাৰে বাৰে নাহে তো এইটো একচুৱেলি পাৰ্মুটেশ্যন কম্বিনেশ্যনৰ কুৱেশ্যন হয় তো আমি যিহেতু শ্বৰ্টকাট কৰিব লাগিব শ্বৰ্টকাট কৰা প্ৰচেছটো চাওঁ এক্সামটো এক্সামত আপোনালোকে কুৱেশ্যন বনাই দিব যাতে আপুনি শ্বৰ্টকাট কৰিব পাৰে যি টি কুৱেশ্যন তুলি নিদিয়ে যাতে আপোনাৰ টাইম যায় টাইম যোৱা কুৱেশ্যন কেতিয়াও নিদিয়ে এক্সামত তো চিম্পল চাওক মই আমি কি কৰোঁ এই যে ডিজিট কেইটা দিছে 1 2 3 4 5 এইকেইটাক আমি প্লাছ কৰি দিওঁ চেক কৰি ল'ম যে এই প্ৰচেছত আমাৰ হয়নে নহয় নহ'লে আমি বেলেগ প্ৰচেছ এপ্লাই কৰিম 1 + 2 + 3 + 4 + 4 তো এক্সামত দেখাৰ লগে লগে ফাৰ্ষ্ট এই প্ৰচেছটো এপ্লাই কৰিব এইকেইটা ডিজিটক প্লাছ কৰি দিব প্লাছ কৰিলে আহে কিমান 15 2 3 9 4 14 ঠিক আছে 2 3 3 3 6 6 4 10 5 15 আহিল এতিয়া কথা হ'ল এতিয়া আমাৰ জানিব লাগিব এটা কথা আছে ইয়াতে কি কথা যে যিকোনো সংখ্যা এটাৰ ডিজিটবোৰ যদি আপুনি চাম কৰে এই চামটো যদি 3 ডিভাইড যায় তেনেহ'লে মনত ৰাখিব যে এই সংখ্যাটো 3 ডিভিজিবল যাব তাৰমানে ধৰি লওক মই লিখিছোঁ 18 ঠিক আছে তো ইজ 18 ডিভিজিবল বাই 3 মই যদি সুধোঁ 18 সংখ্যাটো 3 বিভাজ্য যায় নে নাযায় আপুনি কেনেকৈ চেক কৰিব এইটো 3 6 গুণ 18 আমি জানো কাৰণে ডাইৰেক্ট কম যায় বুলি ধৰি লওক বহুত ডাঙৰ সংখ্যা আছে কেনেকৈ কৰিব চিম্পল কথা এই ডিজিট দুটা প্লাছ কৰিব 1 + 8 কৰিব 9 কৰিলোঁ ডিজিটকেইটা প্লাছ কৰি যিমান হয় এইটো যদি 3 বিভাজ্য যায় তেতিয়াহ'লে মনত ৰাখিব সংখ্যাটো 3 বিভাজ্য হ'ব তো 9 3 বিভাজ্য যায় নে নাযায় যায় ডেফিনেটলি তো 9 যদি 3 বিভাজ্য যায় তেতিয়াহ'লে এই সংখ্যাটো নাম্বাৰটো 3 ডিভিজিবল যাব বুজি পালে তাৰমানে আমি বুজি পালোঁ যে এই ডিজিটকেইটা প্লাছ কৰাৰ পিছত আহিছে 15 ইজ ডিভিজিবল বাই 3 ইয়েছ 15 ডিভিজিবল যায় 3 কাৰণ কি 5 হয় আনচাৰ তো 15 যদি 3 ডিভিজিবল যায় তেতিয়াহ'লে এই যে 1 2 3 4 5 ব্যৱহাৰ কৰাকৈ 5 অংকৰ যোনটো আমি মৌলিক সংখ্যা পাম এই মৌলিক সংখ্যাটো কিন্তু 3 বিভাজ্য গুচি যাব এতিয়া কথা হ'ল প্ৰাইম নাম্বাৰৰ ডেফিনেশ্যন কি প্ৰাইম নাম্বাৰৰ ডেফিনেশ্যন হৈছে দুটা ফেক্টৰ থাকিব লাগিব অনলি দুটা ফেক্টৰ যেনেকুৱা 2 দুটা ফেক্টৰ কি হয় 1 × 2 এটা যদি 4 হয় 4 কেইটা ফেক্টৰ হ'ব 1 × 4 আকৌ কি হ'ব 2 × 2 ফেক্টৰ কেইটা হ'ল 1 2 3 4 চাৰিটা ফেক্টৰ চাৰিটা ফেক্টৰ হ'লেও নহ'ব মৌলিক সংখ্যা যিকোনো দুটা উৎপাদক হ'ব লাগিব তো যিকোনো দুটা উৎপাদক হ'ব লাগিব ঠিক আছে তো যিকোনো উৎপাদক মানে কি অনলি 1 দি আপুনি মাল্টিপ্লাই কৰা হ'ব লাগিব লাইক দ্য 7 কি 1 দি অকল কৰিব পাৰি 1 × 7 তো এতিয়া চাওক এই যে 15 সংখ্যাটো যে ওলাইছে 3 বিভাজ্য গুচি গ'ল তো যিকোনো এটা সংখ্যা কোনো এটা সংখ্যাৰে যদি বিভাজ্য গুচি যায় এইটো মৌলিক সংখ্যা হয় নেকি কেতিয়াও নহয় কাৰণ কি 15 সংখ্যাটো মৌলিক নেকি কাৰণ 1 × 15 আকৌ কি কৰিব পাৰি 3 × 5 বুজি পাইছে কেইটা হৈ গ'ল চাৰিটা উৎপাদক চাৰিটা উৎপাদক মৌলিক হয় নেকি নহয় তো সেইকাৰণে আমাৰ কি হৈ যাব আমি ইয়াতে কোনো ধৰণৰ মৌলিক সংখ্যা নাপাম 1 2 3 4 5 ব্যৱহাৰ কৰাকৈ আমি মৌলিক সংখ্যা মানে প্ৰাইম নাম্বাৰ বিচাৰি নাপাম তো কিমানটা হ'ব 0 আনচাৰ হৈ যাব 0 এটাও নাপাম বুজি পালে তো আশা কৰিছোঁ আপোনালোকে বুজি পাইছে কুৱেশ্যন কেইটা তো আজি আৰু এইখিনিয়ে থাকক বা দীঘল নকৰোঁ ভিডিঅ'টো নেক্সট ভিডিঅ'ত আমি মেথছৰ আৰু কুৱেশ্যনছ আছে এইখিনি এইটো পেপাৰৰ পৰা বাকীখিনি কৰাই দিম আৰু ৰিজনিঙো কৰাই দিয়া হ'ব আৰু মই কোৱা ধৰণে আপোনালোকে APSCৰ কাৰণে মেথছৰখিনি মই লৈ আহিম আপোনালোকৰ বাবে তো আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব লগত থকা বেল আইকনটো প্ৰেছ কৰি দিব যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব